নমস্কার এই বিশেষ সম্প্রচাৰ মাজুলী আপোনালোকক স্বাগতম মই প্ৰাঞ্জল মানুহৰ কিছুমান অবিবেচকী কাণ্ডৰ বাবে শেহতীয়াভাৱে গোলকীয় অস্থতাই ভয়াবহ ৰূপ ধাৰণ কৰিছে আৰু এতিয়া সমগ্র জীৱকুলৰ প্ৰতি ভাবুকি নামি আহিছে যিটো আমাৰ বাবে চিন্তাজনক আপুনি শুনি আচৰিত হ'ব যে বৰ্তমান বৃক্ষ নিধন আৰু আন কেতবোৰ মানুহৰ কৰ্মৰ বাবে বিগত এক লাখ বছৰৰ ভিতৰত যোৱা বৰ্ষটোত গোলকীয় উষ্ণতাৰ পৰিমাণ বেছি আছিল বিশ্বৰ বিভিন্ন দেশত হঠাৎ উষ্ণতা বৃদ্ধি পাইছিল বিগত আমি এই সিজনটোৰ কথাই কৈছো আমি গৰমৰ দিন কিটা কথাই কৈছো এবাৰ গৰমৰ দিন কিটাৰ অভিজ্ঞতা আপোনাৰ হয়তো মনত আছে জুন জুলাই আগষ্টত ছেপ্টেম্বৰ এই ছেপ্টেম্বৰ মাহলৈকে কি অৱস্থা হৈছিল জি কেদিন অতিপাত ৰোদ দিছিল সেই ৰোদ দিয়া কেদিন আপোনালোকে অনুভৱ হয়তো কৰিছিল যে গৰমে কেনেধৰণে দহি নিছিল আপোনাক সেয়া হৈছে বিগত এক লাখ বছৰৰ ভিতৰত এইটো বৰ্ষৰ গৰমৰ পৰিমাণ সবাতোকৈ বেছি আৰু সেয়া বিশ্বৰ বহু দেশে অনুভৱ কৰিছে আমাৰ অসমৰ যিসকল বাসিন্দা হয়তো তাৰে বহুসংখ্যক লোকে এই কথাটো মৰ্মে মৰ্মে উপলব্ধি কৰিছে যে ইমান গৰম আগতে ইমান গৰম পোৱা নাছিলোঁ হয়তো আপোনাৰো তেনেকুৱা হৈছে কিয় হৈছে তাৰ বহুকেইটা কাৰণ আছে ইয়াত আমাৰ মানুহৰ ভুল আছে আমি বৃক্ষ নিধন কৰিছোঁ মানে গছ কাটিছোঁ আৰু আন কেতবোৰ অবিবেচকী কাৰ্যকলাপ আমাৰ মানৱে কৰি আছে এই ক্ষেত্ৰত আমি নাম ল'ব লাগিব লেনছেট লেনছেট স্বাস্থ্য আৰু পৰিৱেশ বিষয়ক এখন বিশেষ গৱেষণামূলক আলোচনী অথবা আপোনালোকে ইয়াক বাতৰি কাকত বুলিও নাম দিব পাৰে কিন্তু এই লেনছেট বিশেষ এখন আলোচনী বুলিয়েই সমগ্ৰ বিশ্বতে জনাজাত বিশেষকৈ স্বাস্থ্য সম্বন্ধীয় সেই লেনছেটত আপোনালোকে যদি ভালদৰে পঢ়ে তেনেহ'লে সেই লেনছেটতো এইখিনি কথা সন্নিৱিষ্ট হৈছে লেনছেটৰ অষ্টম কাউণ্টডাউন প্ৰতিবেদনখন যদি আপোনালোকে ইণ্টাৰনেটতো চায় তেনেহ'লে সেই নিৰ্দিষ্ট ৰিপৰ্টটো পাব য'ত কোৱা হৈছে গোলকীয় উষ্ণতা বৃদ্ধিয়ে মানৱ জাতিৰ বাবে কি কি অশনি সংকেত কঢ়িয়াই আনিছে বিশ্বৰ বহু চিকিৎসকে লেনছেটক মানে লেনছেটৰ প্ৰতিবেদনবোৰক মানে বহু বিজ্ঞানীয়ে লেনছেটক মানে আৰু সেই লেনছেটতে এইখিনি তথ্য প্ৰকাশ পোৱাটো অতি দুৰ্ভাগ্যজনক হিচাপে বিবেচিত হৈছে মানৱ জাতিৰ বাবে আৰু চিন্তনীয় হিচাপেও ই প্ৰতিপন্ন হৈছে লেনছেটৰ মতে বৰ্তমান শতিকাত গৰমৰ বাবেই মৃত্যু হোৱা লোকৰ সংখ্যা 4.7 গুণলৈ বৃদ্ধি পাব লেনছেটৰ অধ্যয়নৰ মতে ঔদ্যোগিক বিপ্লৱৰ সময়ত জলবায়ুৰ উষ্ণতাতকৈ বৰ্তমানৰ উষ্ণতা 1.5 ডিগ্ৰী চেলছিয়াছৰ ভিতৰত ৰাখিব নোৱাৰিলে পৰিস্থিতি আৰু ভয়াৱহ হ'ব বৰ্তমানৰ হাৰত উষ্ণতা বৃদ্ধি হৈ থাকিলে 2100 চনত জলবায়ুৰ উষ্ণতা 2.7 ডিগ্ৰী চেলছিয়াছ হ'ব ই মানৱ জাতিৰ লগতে জীৱকুল আৰু খাদ্য উৎপাদন আদিতো ভয়ংকৰ বিৰূপ প্ৰভাৱ পেলোৱাৰ এটা ইংগিত লেনছেটৰ শেহতীয়া প্ৰতিবেদন মতে জলবায়ু পৰিৱৰ্তনে জীৱন আৰু জীৱিকাৰ ওপৰত ভয়ংকৰ প্ৰভাৱ পেলাইছে লণ্ডন বিশ্ববিদ্যালয়ৰ নেতৃত্বত জলবায়ু পৰিৱৰ্তন আৰু ইয়াৰ মানুহৰ ওপৰত পৰা প্ৰভাৱ সন্দৰ্ভত বিশ্ব স্বাস্থ্য সংস্থা বিশ্ব জলবায়ু সংস্থাসহ 52টা গৱেষণা সংস্থা আৰু ৰাষ্ট্ৰসংঘৰ বিভিন্ন সংস্থাৰ 114গৰাকী বিশেষজ্ঞই গৱেষণা কৰিছে এই সম্পৰ্কীয় প্ৰতিবেদন প্ৰস্তুত কৰোঁতাসকলে তেল গেছ আদিৰ ক্ষেত্ৰত বিনিয়োগ কৰা বিভিন্ন কোম্পানী বেংক আৰু চৰকাৰক প্ৰকৃতিৰ প্ৰতি দেখুওৱা অমনোযোগিতাৰ বাবে নিন্দাও কৰে প্ৰতিবেদনত জলবায়ু পৰিৱৰ্তন ৰোধৰ বাবে সবল আৰু সময় উপযোগী পদক্ষেপ গ্ৰহণ নকৰিলে মানৱ জাতিৰ স্বাস্থ্য আৰু ভৱিষ্যত বিপদাপন্ন হ'ব বুলি উল্লেখ কৰা হৈছে যিটো আমাৰ সকলোৰে বাবে অতি চিন্তাজনক আৰু উদ্বিগ্নতাৰে ভৰা খবৰ আৰু মাত্ৰ 2 ডিগ্ৰী উষ্ণতা বৃদ্ধি পালে কি হ'ব পাৰে আমি পূৰ্বৰ প্ৰতিবেদনতো সম্প্ৰচাৰ কৰিছিলোঁ বহুকেইখন বিশ্ববিদ্যালয়ৰ গৱেষণামূলক যিসকল ছাত্ৰ আছে যিসকলে গৱেষণামূলক অধ্যয়ন কৰে বিভিন্ন বিভাগৰ বিশেষকৈ জলবায়ু পৰিৱৰ্তনৰ ওপৰত সেই গৱেষণামূলক অধ্যয়নবোৰতো এই তথ্য প্ৰকাশ পাইছে বহুকেইখন বিশ্ববিদ্যালয় কানাডাৰ বিশ্ববিদ্যালয় আছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিশ্ববিদ্যালয় আছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ নামী দামী বিশ্ববিদ্যালয়ে এই গৱেষণা কৰিছিল তাতো এনেধৰণৰ তথ্য পোৱা গৈছিল যে 2 ডিগ্ৰী আৰু উষ্ণতা বৃদ্ধি পালেই পৃথিৱীৰ পৰা বহু মানুহৰ জীৱন হেৰাই যাব বহু মানুহৰ মৃত্যু হ'ব এতিয়া অৱশেষত এই স্বাস্থ্য সম্পৰ্কীয় আলোচনী লেনছেটতো এই তথ্যটো সন্নিৱিষ্ট হৈছে যিটোৱে আকৌ এবাৰ এই কথাটো যে সত্য হ'ব পাৰে তাৰ পূৰ্ণ ইংগিত দিছে আৰু তাৰ বাবে জগৰীয়া কোন হ'ব তাৰ বাবে জগৰীয়া আমি মানুহবোৰেই হ'ম তাৰ বাবে জগৰীয়া আন বেলেগ কোনো নহয় আন জীৱবোৰে কোনো অপৰাধ কৰা নাই যিবোৰ অপৰাধ কৰিছোঁ আমি মানৱেই কৰি আছোঁ
আমি উন্নতৰ পৰা উন্নতলৈ গতি কৰি আছো, অধিক উন্নতি কৰি আছো, বিকাশ কৰি আছো আৰু বিকাশৰ লগতে কিন্তু আমি বিনাশো কৰি আছো প্ৰকৃতিৰ ওপৰত, যাৰ বাবে হয়তো এনে এটা দিন 2100 চন বা তাৰ আশে পাশে আমাৰ উত্তৰ প্ৰজন্মই দেখা পাব পাৰে। আৰু সেইটো নোহোৱা কৰিব পাৰিব কেৱল আপুনি আৰু মই বা আমি এনেধৰণৰ মানুহেই। আমি তাক ৰোধ কৰিব পাৰিম যদি ইচ্ছা কৰোঁ। এই ক্ষেত্ৰত আপোনালোকৰ কি মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। ধন্যবাদ।